অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ তৰফৰ পৰা শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আজি আমাৰ বিষয়বস্তু হৈছে সকলোৱে জানে যে কেন্দ্ৰীয় বাজেট যোৱাকালি কেন্দ্ৰীয় চৰকাৰে বিত্তমন্ত্ৰী শ্ৰীমতী নিৰ্মলা সীতাৰমণে 2020-2021 এই বিত্তীয় বৰ্ষৰ বাবে বাজেট দাখিল কৰিলে আৰু সেই বাজেটৰ ওপৰত তাৎক্ষণিক প্ৰতিক্ৰিয়া কালি আমি দিল্লীৰ পৰা কৰিছোঁ, অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ হৈ কৰিছোঁ আৰু আমাৰ নিখিল ভাৰত কংগ্ৰেছ কমিটিও অল ইণ্ডিয়া লেভেলত তাৎক্ষণিক প্ৰতিক্ৰিয়া যোৱাকালি কৰিছে আৰু আজি আমি বিশদভাৱে প্ৰতিক্ৰিয়া কৰিব বিচাৰিছোঁ। আজি যিহেতু যোৱাকালি বাজেট ডিটেইলছ থৰ' ষ্টাডি হোৱা নাছিলে আৰু আজি আমি বিশদভাৱে ইয়াৰ প্ৰতিক্ৰিয়া আমি প্ৰকাশ কৰিব খুজিছোঁ। প্ৰথমটো হৈছে মই লাষ্টত দিম এখন মই কিছুমান মোৰ নিজৰ কাৰণে কিছুমান পইণ্ট মই বনাই আনিছোঁ, আপোনালোকক আমি চাৰ্কুলেট কৰি দিম যে পোৱা যায় অকল ইণ্ডিভিজুৱেলি অকল ইনকাম টেক্স যিটো ইনকাম টেক্সৰ স্লেব, এই স্লেবটোত কিছু ৰিমিশ্যন দিয়াৰ বাহিৰে ইণ্ডিভিজুৱেল মানুহে একো বেনিফিট পোৱা নাই এই বাজেট। অনলি টেক্স পেয়াৰ, তাকো সেই টেক্স পেয়াৰসকলে ভেৰি লিমিটেড, দেট ইজ এ ভেৰি নমিনেল এটা ৰিলিফ পাইছে। সেইটো তাৰ বাহিৰে কোনেও ৰিলিফ পোৱা নাই ইণ্ডিভিজুৱেলি বাজেটত except the big businessmen, rich people and the corporate sectors. তেওঁলোকেহে পাইছে, কাৰণ কৰ্পোৰেট টেক্স দুবাৰ কমাইছে। এই কৰ্পোৰেট টেক্স কমায়ো তেওঁলোকক এই বেনিফিট দিছে। ঠিক সেইদৰে প্ৰাইভেটাইজেশ্যন, এই গোটেই বাজেটখনত আপোনালোকে দেখিছে মেচিভ প্ৰাইভেটাইজেশ্যনৰ কথা কৈছে। ৰেল 500 ৰেল বৰ্তমান এইবাৰ 500, আগৰবাৰটো কৰিলে, এইবাৰ 500 ট্ৰেইন, 500খন ট্ৰেইন প্ৰাইভেটাইজ কৰিব, প্ৰাইভেট কোম্পানীক দিব 500খন ট্ৰেইন। তাৰোপৰি বেলেগ বেলেগ ছেক্টৰত যিবিলাক মেগা প্ৰজেক্ট হ'ব, এই মেগা প্ৰজেক্টবিলাকো কিছুমান PPP মডেলত আৰু কিছুমান ডাইৰেক্ট প্ৰাইভেট ইনভেষ্টমেণ্টত দিবলৈ ওলাইছে। ঠিক সেইদৰে LIC, আমাৰ গোটেই ভাৰতবৰ্ষৰ সকলো মানুহৰ মানে ইয়াত আত্মা জড়িত আছে LIC। সেই LICৰ এতিয়া গোটেই গভৰ্ণমেণ্ট শ্বেয়াৰটো তেওঁলোকে বিক্ৰী কৰিব খুজিছে প্ৰাইভেট কোম্পানী। আৰু IDBI বেংক, এই বেংক তেওঁলোকে প্ৰাইভেট কোম্পানীক বিক্ৰী কৰিব খুজিছে। গতিকে এইকেইটা কথাৰ পৰা এইটো স্পষ্ট যে বেনিফিট যি পাইছে প্ৰাইভেট বিগ বিজনেছমেনে পাইছে, সৰ্বসাধাৰণ মানুহে পোৱা নাই। অকল সৰ্বসাধাৰণ মানুহৰ ভিতৰত ইণ্ডিভিজুৱেল টেক্স পেয়াৰ যিটো অলপ স্লেবটো অকণমান কমাই দিছে, আপোনালোকে দেখিছে সেইটো, এইটো চবেই জানে কাৰণে মই সেইটো ইয়াত অনা নাই, চবেই আপোনালোকে জানে সেইটো। গতিকে সেইটোৰ বাহিৰে এই বাজেটখনে কোনো মানুহক কোনো ধৰণৰ ৰিলিফ দিয়া নাই, কোনো ধৰণৰ বেনিফিট দিয়া নাই। একমাত্ৰ কৰ্পোৰেট গোষ্ঠীক দিছে, বিগ বিজনেছমেনক দিছে, বিগ ইণ্ডাষ্ট্ৰিয়েলিষ্টক দিছে আৰু মেচিভ প্ৰাইভেটাইজেশ্যনত গৈছে। গতিকে সেইকাৰণে এই বাজেট কেতিয়াও সবকা সাথ সবকা বিকাশ বাজেট হ'ব নোৱাৰে। এই বাজেট সেইকাৰণে আমি কৈছোঁ এই বাজেট হৈছে আদানী আম্বানী আৰু পুঁজিপতি কে সাথ বিজেপি কা বিকাশ। এই এতিয়ালৈকে দেশৰ আজিলৈকে ভাৰতবৰ্ষত যিমান বাজেট হৈছে তাৰ বাজেটৰ ভিতৰত এইখন হৈছে যোৱাকালি যিখন বাজেট দিছে, দিছ ইজ দি লংগেষ্ট বাজেট বুলি কৈছে। দিছ ইজ দি লংগেষ্ট বাজেট এণ্ড শ্বৰ্টেষ্ট এক্সপেক্টেশ্যন। লংগেষ্ট বাজেট, আটাইতকৈ দীঘল বাজেট, কিন্তু এক্সপেক্টেশ্যন মানুহৰ বাজেটখনৰ পৰা প্ৰত্যাশা ভেৰি শ্বৰ্টেষ্ট, একেবাৰে সামান্যহে পাইছে, কিন্তু বাজেট বৰ লংগেষ্ট। আৰু বাজেটখন এইবাৰ দেখা গ'ল, আপোনালোকে কালি চাইছে নিশ্চয়, বিভিন্ন কবিৰ কবিতা, বিভিন্ন কোটেশ্যন আৰু বিভিন্ন বৰ্ণনাৰে ভৰ বাজেট। কোটেশ্যন, কবিতা, পয়েম, কেইবাজনো কবিৰ পয়েম, আনকি কাশ্মীৰী এজন কবিৰো কবিতা লিখিছে কৈছে, কিন্তু তেওঁ সেই কবিতা শুনিবলৈ নাই পোৱা, কাৰণ কাশ্মীৰত ব্লেক আউট হৈ আছে। কাশ্মীৰী এজন পণ্ডিতৰ কবিতাও তাত উল্লেখ কৰিছে যে মোৰ ডাল লেক, মোৰ
গুলমাৰ্গ তেওঁ হেৰি কৰিছে তাৰ লগত তুলনা কৰিছে কিন্তু তেওঁ শুনিবলৈ পোৱা নাই কাশ্মীৰৰ মানুহে শুনিবলৈ পোৱা নাই এতিয়াও হাজাৰ হাজাৰ মানুহ কাশ্মীৰৰ জেলত আছে এতিয়াও তাত ব্লেক আউট হৈ আছে এতিয়াও তাত কিছুমান ঠাইত ইণ্টাৰনেট সেৱা এতিয়াও প্ৰযোজ্য হোৱা নাই কিছুমান ঠাইত গতিকে তেওঁ শুনিবলৈ পোৱা নাই গতিকে সেইকাৰণে এই বাজেটখন হৈছে কালি তাৰ ভিতৰত এতিয়া আহিলে যে বাজেটখনত আমি যিটো ডিটেইলছ এনালাইচিছ কৰিছোঁ আজি অকণমান দীঘল মই তথাপি কুইকলি কৈছোঁ থাৰ্ড পইণ্টটো হ'ল বাজেটখনৰ যে গোটেই পৃথিৱীৰ আপোনালোকে জানে যিবিলাক নোবেল পুৰস্কাৰ পোৱা অৰ্থনীতিবিদ আৰু গোটেই IMF ইণ্টাৰনেশ্যনেল মাৰ্কেটৰ ফাইনেন্সিয়েল কৰ্পৰেশ্যন যিমান ইণ্টাৰনেশ্যনেল সংস্থা আছে আনকি ভাৰতবৰ্ষৰ নীতি আয়োগ তেওঁলোকেও স্বীকাৰ কৰিছে ৰিজাৰ্ভ বেংকেও স্বীকাৰ কৰিছে যে এই বছৰটোত ভাৰতবৰ্ষত ইকনমিক ক্ৰাইচিছ হৈছে ভাৰতবৰ্ষত ইকনমিক ক্ৰাইচিছ হৈছে GDP কমি গৈছে এই কথাবিলাক স্বীকাৰ কৰিছে কৰাৰ পিছত কিন্তু বাজেটখনত সেই কথা উল্লেখ কৰা নাই আমাৰ দেশৰ যে বৰ্তমান অৰ্থনৈতিক অৱস্থা খুব বেয়া আমাৰ যে GDP বাংলাদেশতকৈও কম আমি ইমানেই বেয়া অৰ্থনৈতিক ক্ষেত্ৰত সেই কথাটো কিন্তু বাজেটত উল্লেখ কৰা নাইকিয়া এতিয়া আমাৰ যদি GDPটো চাই আমাৰ বৰ্তমান যিটো ইকনমিক কণ্ডিশ্যন বৰ্তমান আজিৰ তাৰিখত আপোনালোকে চাওক কালিৰ তাৰিখত কি আছিলে 11 বছৰৰ ভিতৰত GDP বৰ্তমান সৰ্বনিম্ন আমাৰ দেশত দি লোৱেষ্ট GDP ইন 11 years এটো আটাইতকৈ বেড সাইন ফৰ দি ইকনমি এতিয়া এই বাজেটত কালি আপোনালোকে দেখিছে এই বাজেটত 2020-2021 ৰ বাবে নমিনেল যিটো GDP গ্ৰোথ হয় হেতু 10% নিৰ্ধাৰণ কৰিছে নমিনেল যিটো GDP গ্ৰোথ কিন্তু এইটো সদায় বাজেট ইজ অলৱেজ ইনক্ৰিজিং বাজেট সদায় ওপৰলৈ গৈ থাকিব লাগে কিন্তু দিস ইজ এ মানে কামিং ডাউন বাজেট এটো ইয়াত এতিয়া কি হৈছে যোৱাবাৰ আনকি 2019-2020 যিখন বাজেট সেই বাজেটত নমিনেল গ্ৰোথ ধৰিছিলে 12% GDP নমিনেল গ্ৰোথ ধৰিছিলে 12% কিন্তু এতিয়া নিয়মতে বাঢ়িব লাগিছে নেবাঢ়ি ই কমিছেহে গতিকে ইয়াত GDP গ্ৰোথ 10% ধৰিছে কিন্তু এইটো সম্ভৱ নহয় এইটো কেতিয়াও সম্ভৱ নহয় বাস্তবিকতে আলটিমেটলি যোৱা বছৰ ম্যাক্সিমাম 7.5% গ্ৰোথ হ'ল গতিকে এইটো সম্ভৱ নহয় গতিকে দিস ওয়ে এই বাজেটখন ফাৰ্স্ট স্টেপতে ফেইল হৈ গ'ল বাজেটখন ফাৰ্স্ট স্টেপতে ফাৰ্স্ট টাৰ্গেটটো লোৱাতে বাজেট ফেইল হৈছে এই বাজেট ডাঙৰীয়ানিয়ে কৈছে যে এই বাজেটখন এনে এটো বিজেপিৰ শ্লোগানে সবকা সাথ সবকা বিকাশ আগতে আছিল তাৰ পিছত যোৱা বছৰৰ পৰা তেওঁলোকে লগত লগাই দিলে সবকা বিশ্বাস অৰ্থাৎ সবকা সাথ সবকা বিকাশ সবকা বিশ্বাস এটা যোৱাকালি তেওঁলোকে বাজেটখন কৈছে যে এই বাজেটখন বিজেপিৰ শ্লোগানটোৰ বাজেট যে সবকা সাথ সবকা বিকাশ সবকা বিশ্বাস বাজেট বুলি কৈছে আৰু তাৰ উত্তৰত আমি কংগ্ৰেছ দলে কৈছো যে এই বাজেট আদানি अंबानी और कॉर्पोरेट पूंजीपति का साथ बीजेपी का विकास बीजेपी কৈছে सबका साथ सबका विकास আমি কৈছো सबका साथ सबका विकास নহয় আদানি अंबानी और कॉर्पोरेट गोष्ठी के साथ कॉर्पोरेट पूंजीपति का साथ बीजेपी का विकास এইখন বাজেট হৈছে সেইটোৱে কাৰণ গোটেই বাজেটখনত যদি চোৱা যায় তেতিয়া হলে তেওঁলোকে কেৱল গোটেই বাজেটৰ গোটেই বেনিফিটটো অকলে পুঁজিপতি গোষ্ঠীৰ বাহিৰে কাকো দিয়া নাই বেনিফিট এতিয়া তাৰ কিয় আমি কৈছো যে বাজেট আদানি अंबानी के साथ पूंजीपति के साथ बीजेपी का विकास কিয় কৈছো যে আপোনালোকে জানে যে অক্সফামৰ যিটো ৰিপৰ্ট এই যিটো আন্তৰ্জাতিক সংস্থা ইয়াৰ ৰিপৰ্ট মতে জানুৱাৰী মাহৰ যিটো ৰিপৰ্ট যে ভাৰতবৰ্ষত আটাইতকৈ ৰিচেষ্ট বুলি কোৱা হৈছে আটাইতকৈ ৰিচেষ্ট মানুহ যি 1% আছে এই 1% মানুহৰ হাতত গোটেই দেশৰ 42% ওয়েলথ আছে এটো ডাঙৰ কথা যে ভাৰতবৰ্ষৰ যিমানবিলাক 130 কোটি মানুহ আছে 130 কোটি মানুহৰ ভিতৰত যে টপ ৰিচেষ্ট যি 1% মানুহ টপ ৰিচেষ্ট
মেইনটো আম্বানী আহি যাব আম্বানীৰ পৰা ধৰি গোটেইখিনি টপ ৰিচেছ যি 1% মানুহ আছে এই টপ ৰিচেছ 1% মানুহৰ হাতত গোটেই দেশৰ 42% ৱেলথ এওঁলোকৰ হাতত জমা আছে গতিকে এইটো সবকা সাথ সবকা বিকাশ কেনেকৈ একচুৱেলি মানুহৰ হ'ব 130 কোটি মানুহৰ বিকাশ নহ'ব আৰু তাৰোপৰি যে দেশৰ যি 70% মানুহৰ হাতত যিটো সম্পদ আছে 70% মানুহৰ হাতত যিটো সম্পদ আছে সেই সম্পদ এওঁলোকৰ হাতত তাতকৈ 4 গুণ বেছি আছে যে এইটো এটা ভাৰতবৰ্ষৰ এইটো এটা সাংঘাতিক কথা যে আমাৰ দেশত 70% মানুহৰ হাতত যিমান সম্পদ আছে তাতকৈ 4 টাইমছ বেছি সম্পদ এই 1% মানুহৰ হাতত আছে আৰু এই 1% টপ ৰিচ মানুহৰ হাতত টোটেল 42% দেশৰ ৱেলথ আছে গতিকে সেই কাৰণে এইখন বাজেট কেতিয়াও সবকা সাথ সবকা বিকাশ বাজেট হ'ব নোৱাৰে 4% কমাইছে 52.2% আছিলে ডেট বাৰ্ডেন আৰু সেইটো 48.9% লৈ কমাইছে এতিয়া কোৱেশ্চন হ'ল যে গভৰ্ণমেণ্টৰ দায়িত্ব এইটো ফাইনেন্স মিনিষ্টাৰৰ দায়িত্ব যে নিজা ৰিসোৰ্স আমি মোবিলাইজ কৰিব লাগে আৰু নিজা ৰিসোৰ্স মোবিলাইজ কৰি আমি ডেট বাৰ্ডেন কমাব লাগে কিন্তু গভৰ্ণমেণ্টে অপাৰ ইকনমি ইমান ডাউন নিজা ৰিসোৰ্স গভৰ্ণমেণ্টে কোনো মোবিলাইজ কৰিব নোৱাৰিলে ৰিজাৰ্ভ বেংকৰ ৰেডিমেড পইচাখিনি লৈ আনি ৰেডিমেড হৈ জমা হৈ থকা পইচাখিনি লৈ আনি তেওঁলোকে এই ডেট বাৰ্ডেনটো কমাইছে গতিকে ইট ইজ এ ভেৰি ডেঞ্জাৰাছ ফিউচাৰৰ কাৰণে যেনেকৈ ডিমনিটাইজেশ্যনৰ ইফেক্ট এতিয়ালৈকে আছে এইটো ইফেক্ট থাকিব কাৰণ ৰিজাৰ্ভ বেংকৰ ইমানখিনি জমা টকা লৈ আনিলে কালিলৈ দেশত ইমাৰ্জেঞ্চি হৈ গ'ল যুদ্ধ হৈ গ'ল ৱেপন কিনিব লাগে কিবা কিনিব লাগে হাহাকাৰ হৈ যাব পইচা নাই নোটটো চাফা কৰিব নোৱাৰে নোটটো যধে মধে চাফা কৰিব নোৱাৰে সেইকাৰণে ৰখা হৈছিলে সেই ৰিজাৰ্ভ পইচা কাইলৈ যদি দেশত তেনেকুৱা সাংঘাতিক ইণ্টাৰনেশ্যনেল হেৰিয়াত যদি ক্ৰাইচিছ হৈ যায় হাহাকাৰ হৈ যাব ভাৰতবৰ্ষ গতিকে এই চৰকাৰে তেওঁলোকৰ ৰং ইকনমিক পলিচিৰ বাবে আৰু শ্বৰ্ট টাৰ্ম কথা চিন্তা কৰাৰ কাৰণে লং টাৰ্ম চিন্তা নাই কৰা ইমিডিয়েট গেইন লাগে সেইকাৰণে তেওঁলোকে এনেকুৱা জোৰা টাপলি মৰা ব্যৱস্থাবিলাক কৰিছে এতিয়া চাব বাজেটত 8 নম্বৰত কৈছে যে ৱাটাৰ ক্ৰাইচিছ থকা 100খন ডিষ্ট্ৰিক্টত তেওঁলোকে বাজেটে স্পেচিয়েল ফাণ্ড দিব ৱাটাৰ ক্ৰাইচিছ দূৰ কৰিব লাগে ইটছ এ গুড কিন্তু ডিছক্ৰিমিনেশ্যন কিয় 2019ত এই বিজেপি চৰকাৰে গোটেই ইণ্ডিয়াত 255 ডিষ্ট্ৰিক্ট আইডেণ্টিফাই কৰিছে 255 ডিষ্ট্ৰিক্ট আইডেণ্টিফাই কৰিছে ডেট এট ৱাটাৰ ক্ৰাইচিছ ডিষ্ট্ৰিক্ট তাৰে তোমালোকে মাত্ৰ 100খনৰ সমস্যা সমাধান কৰিব 100খনত পইচা দিবা তে হোৱাট এবাউট 155 ডিষ্ট্ৰিক্ট হোৱাট এবাউট 150 কিন্তু গভৰ্ণমেণ্টৰ সবকা সাথ সবকা বিকাশ ক'ত সবকা সাথ সবকা বিকাশ গতিকে সেইকাৰণে এইটো এটা ডিছক্ৰিমিনেশ্যন কৰিছে গোটেই দেশৰ সকলোৰে কথা চিন্তা কৰা নাইকিয়া 9 নম্বৰটো চাব বাজেটৰ মই গোটেইবিলাক কোৱা নাই মেইন চাওক যে বাজেটত কালি ইট ইজ এ ভেৰি নেগলিজেবল হাঁহি উঠা কথা ইমান ডাঙৰ এখন দেশ 5খন চিটি মাত্ৰ স্মাৰ্ট চিটিৰ কাৰণে লৈছে যোৱাটো বাজেট তেওঁলোকে 100খন চিটি ডেজিগনেট কৰিছে ইণ্ডিয়া 100খন চিটি ডেজিগনেট কৰি তাৰ পৰা মাত্ৰ 5খন চিটিহে তেওঁলোকে স্মাৰ্ট চিটিৰ কাৰণে লৈছে ইমান ডাঙৰ দেশত 5খন ইট ইজ এ নগণ্য এইটো লোৱাৰ সলনি এপাচি কচু শাকত এটা জালুকৰ নিচিনা কথা এইটো গতিকে তেওঁলোকৰ মানে কোনো ভিজন নাইকিয়া এতিয়া কথাটো হৈছে কি তাৰপিছত কথা হ'ল কি যোৱা বাজেটত যিবিলাক স্মাৰ্ট চিটি ডিক্লেয়াৰ কৰিছে বেলেগলৈ নাযাওঁ আমি গুৱাহাটীৰ কথাটো 10 ইয়াৰ্ছৰ ভিতৰত আটাইতকৈ লোৱেষ্ট প্ৰাইভেট কনজামশ্যন ব্যক্তিগত মানুহৰ যিটো আমি কনজামশ্যন বিভিন্ন বস্তু এইটো লোৱেষ্ট 7 ইয়াৰ্ছৰ লোৱেষ্ট এইকাৰণে লোৱেষ্ট হৈছে দ্য পাৰ্চেজিং পাৱাৰ অফ পিপল মানুহৰ ক্ৰয় ক্ষমতা কমি গৈছে
ক্ৰয় ক্ষমতা কমি যোৱাৰ কাৰণে মানুহৰ কনজাম্পশ্যন কমি গৈছে গতিকে এইটো 7 ইয়াৰ্ছৰ লোৱেষ্ট কনজাম্পশ্যন আমাৰ দেশত কালি বাজেট দিছে কিন্তু বাজেটত এইবিলাক কথা নাই আৰু 17 ইয়াৰ্ছৰ ভিতৰত আটাইতকৈ কম ইনভেষ্টমেণ্ট গ্ৰোথ এইখন বাজেট তাৰপিছত 15 ইয়াৰ্ছৰ ভিতৰত মেনুফেকচাৰিং গ্ৰোথ আটাইতকৈ লোৱেষ্ট মেনুফেকচাৰিং কোনো মেনুফেকচাৰিং নাই মেনুফেকচাৰিং গ্ৰোথ 15 বছৰৰ পিছত আটাইতকৈ লোৱেষ্ট মেনুফেকচাৰিং গ্ৰোথ হৈছে বৰ্তমান ইণ্ডিয়াত যোৱা বছৰ 20 বছৰৰ ভিতৰত টেক্স গ্ৰোথ আটাইতকৈ কম 20 বছৰ ইমান কম টেক্স গ্ৰোথ হোৱা নাছিলে জিএছটি হোৱাৰ পৰা টেক্স গ্ৰোথটো আৰু কমি গ'ল 20 ইয়াৰ্ছৰ ভিতৰত আটাইতকৈ লোৱেষ্ট টেক্স গ্ৰোথ এইবাৰ হৈছে এইবাৰ মানে 1920 হৈছে 1920 হৈছে এইটো হৈছে ইণ্ডিয়াৰ ইকনমিক অৱস্থা আৰু 6 বছৰৰ ভিতৰত হাইয়েষ্ট ফুড ইনফ্লেশ্যন খাদ্যজাত বস্তুৰ দাম 6 বছৰৰ ভিতৰত আটাইতকৈ বেছি বাঢ়িছে য'ত নেকি পিঁয়াজৰ দাম আপোনালোকে জানে 140 টকা পৰ্যন্ত পাইছে গতিকে এইটো অৱস্থা আছে কিন্তু বাজেটখনত কোনো ৰিমেডিয়েল মেজাৰ নাই এই অৱস্থাবিলাক কেনেকৈ টাইড অভাৰ কৰিব এই অৱস্থাবিলাক দূৰ কৰিব নোৱাৰিলে দেশৰ অৰ্থনীতি কেতিয়াও আগবাঢ়িব নোৱাৰে কিন্তু বাজেটখনত তাৰ কোনো উল্লেখ নাই গতিকে সেইকাৰণে ইট ইজ এ ফ্লপ বাজেট এখন বাজেট মানে কেতিয়াও গ্ৰহণযোগ্য বাজেট হ'ব নোৱাৰে ডিৰেকশ্যনলেছ বাজেট লক্ষ্যহীন বাজেট আৰু ইয়াৰ নিগেটিভ ইম্পেক্টটো ইমান বেছি এই বাজেটখনত আপোনালোকে গম পায় এইপিনে নিৰ্মলা সীতাৰামনে পাৰ্লিয়ামেণ্টত বাজেট পঢ়ি আছে গোটেইটো মিডিয়াত গোটেই ৱৰ্ল্ডত মিডিয়াত চাই আছে লগে লগে তাৰ ইম্পেক্ট ইমান হৈ গ'ল যে সেন্সেক্স প্ৰায় 100 পইণ্ট তললৈ লগে লগে নামি পঢ়ি থকা অৱস্থাত নামি গ'ল সেন্সেক্স বাজেট পঢ়ি থাকোঁতে বাজেট পঢ়া শেষ নহ'লে 1:15 তেওঁ পঢ়িছে সেই 11টা বজাৰ পৰা 1:15 ভিতৰতেই সেন্সেক্স 100 পইণ্ট তললৈ নামি গ'ল বাজেটখনৰ নিগেটিভ ইম্পেক্টটো কিমান বেছি আপোনালোকে চাওক গতিকে কেনেকৈ আমি এই বাজেটে ভাৰতৰ অৰ্থনীতি গ্ৰ' কৰিব তাৰপিছত আহিলে যে বাজেটত তেওঁলোকে কৈছে বাজেটখনত কৈছে এটা ফাঁকি দিছে মিছা কথা কৈছে মিছলিড কোনটো কৰিছে যে গ্ৰ'থ ডেপটো কমিছে বুলি কৈছে কমিছে বুলি কৈছে বাজেটত কমিছে বুলি কৈছে কেনেকৈ কমিছে যে যোৱাবাৰ 19-20 ডেপ বাৰ্ডেন আছিলে আমাৰ 52.2%. ইট ইজ এ ফেক্ট কিন্তু এইবাৰ এইটো কমিছে 48.9%লৈ কমিছে ইটছ এ ফেক্ট কিন্তু এইটো তেওঁলোকে গভৰ্ণমেণ্টে এইটো ক্ৰেডিট লৈছে এইটো গভৰ্ণমেণ্টৰ কোনো ক্ৰেডিট নাই গভৰ্ণমেণ্টে এই বাজেট ডেপ বাৰ্ডেন কমাবৰ কাৰণে গভৰ্ণমেণ্টে নিজে কোনো ৰিচোৰ্চ ক্ৰিয়েট কৰিব পৰা নাই এই ৰিজাৰ্ভ বেংকৰ পৰা যে বাই ফ'ৰ্চ টকাখিনি লৈ আনিলে 1,76,000 crores টকা যেটো ৰিজাৰ্ভ বেংকৰ পৰা যে বাই ফ'ৰ্চ লৈ আনিলে সেই টকাটোৰেই ডেপ বাৰ্ডেনটো কমাইছে স্মাৰ্ট চিটি কাম কিয় হ'ল কাৰণ স্মাৰ্ট চিটিটো তোমালোকে দিলাহে কৰি লগতে তলা চাবি লগাই দিছে যে যিমান টকা দিব তাৰ মেচিং শ্বেয়াৰটো ষ্টেট গভৰ্ণমেণ্টে দিব লাগিব এতিয়া ষ্টেট গভৰ্ণমেণ্টবিলাকে দিব নোৱাৰে ষ্টেট গভৰ্ণমেণ্টৰ পইচা আমাৰ এতিয়া গুৱাহাটী স্মাৰ্ট চিটিৰ এগেইনষ্ট আমাৰ ষ্টেট গভৰ্ণমেণ্টে প্ৰায় 500 crores মান টকা দিব লাগে ক'ৰ পৰা দিব টকা নাই কাৰণে ষ্টেট গভৰ্ণমেণ্ট পইচা মোকলোৱা নাই গতিকে স্মাৰ্ট চিটিটো পেপাৰত লিমিট মানে বাজেটতে সীমাবদ্ধ হৈছে ইমপ্লিমেণ্ট হোৱা নাই আৰু বহু ঠাইত গোটেই ইণ্ডিয়াত যিমান হৈছে স্মাৰ্ট চিটি তাৰ প্ৰজেক্টৰ মাত্ৰ 25% কামহে এতিয়ালৈকে সম্পূৰ্ণ হৈছে আৰু 1286খন স্কিমৰ ভিতৰত 515খন স্কিমহে এতিয়ালৈকে সম্পূৰ্ণ হৈছে আৰু যিটো টোটেল এল'কেশ্যন তাৰ মাত্ৰ 11%হে খৰচ কৰিব পাৰিছে দিছ ইজ দি এফেয়াৰ্ছ অফ দ্য স্মাৰ্ট চিটি এইটো হৈছে পয়া লগা অৱস্থা খালি টল ক্লেইম
ক্লেইমবিলাক খালি খুব বেছিকৈ কৰিছে মানুহক বুকবক বনাবলৈ কিন্তু ভিতৰত যদি চাই আপুনি জিৰ' স্মাৰ্ট চিটি ডিক্লেয়াৰ কৰিলে আজি এতিয়া আগৰ পৰা 16ৰ পৰা কৰিছে কৰি এতিয়ালৈকে তোমালোকে মাত্ৰ 11% খৰচ কৰিছে মাত্ৰ 11% স্মাৰ্ট চিটি আৰু বহু ঠাইতো আমাৰ গুৱাহাটীৰ নিচিনা ষ্টেটবিলাকততো স্মাৰ্ট চিটি কামেই হোৱা নাই কাৰণ ষ্টেট গভৰ্ণমেণ্টে মেচিং শ্বেয়াৰ দিব নোৱাৰে গতিকে ইট ইজ এ ফ্ল এতিয়া তাৰপিছত আপুনি চাওক টল ক্লেইম কেনেকুৱা যোৱা বছৰ টোটেল ইণ্ডিয়া 6,000 কিলোমিটাৰ ৰেলৱে ইলেক্ট্ৰিফিকেশ্যন কৰিবলৈ টাৰ্গেট লৈছিলে যোৱাটো বাজেট এই 6,000 কিলোমিটাৰ কৰিব নোৱাৰিলে ইলেক্ট্ৰিফিকেশ্যন কৰিব নোৱাৰিলে 6,000 কমপ্লিট নহ'লে এইবাৰ আকৌ তেওঁলোকে 27,000 কিলোমিটাৰ লৈছে ৰেলৱে ইলেক্ট্ৰিফিকেশ্যন কৰিব গতিকে এইটো হৈছে কি কেপাচিটিয়ে নাই গভৰ্ণমেণ্ট ডাজ নট হেভ দেট কেপাচিটিয়ে নাই 6,000 কৰিব পৰা কেপাচিটি য'ত নাই তেওঁলোকে এতিয়া 27,000 ৰেলৱে লাইন ট্ৰেক ইলেক্ট্ৰিফিকেশ্যন কৰিবলৈ তেওঁলোকে টাৰ্গেট লৈছে যোৱাকালি বাজেটত এইটো ফ্লপ হ'ব এইটো কোনো কাম নাহে এতিয়া তাৰপিছত আহিছে পইণ্ট 11 যে ফাইনেন্স মিনিষ্টাৰে গোটেই বাজেটখন 3টা চেপ্টাৰত ভাগ কৰিছে খালি ডেছক্ৰিপশ্যন খালি সবেই কৈছে ডেছক্ৰিপশ্যন 3টা চেপ্টাৰত ভাগ কৰিছে ফাৰ্ষ্ট চেপ্টাৰ ইজ এছপিৰেশ্যনেল ইণ্ডিয়া এছপিৰেশ্যন আকাংক্ষা এছপিৰেশ্যনেল ইণ্ডিয়া ছেকেণ্ড চেপ্টাৰটো হৈছে ইকনমিক ডেভেলপমেণ্ট আৰু থাৰ্ড চেপ্টাৰটো হৈছে কেয়াৰিং ছ'চাইটি এতিয়া মই মেইনটো কৈছোঁ এছপিৰেশ্যনেল ইণ্ডিয়াত তেওঁলোকে কি কৈছে যে কৃষকৰ উৎপাদন বাই 2022 তেওঁলোকে ডাবল কৰিম বুলি কৈছে এইটো হাঁহি উঠা কথা একেটা ব্যৰ্থ কথাকে ৰিপিট কৰি আছে কৃষকৰ উৎপাদন কেইবাৰ ডাবল কৰে তেওঁলোকে 2014 ইলেকশ্যন মেনিফেষ্টোত ক'লে আমি কৃষকৰ উৎপাদন ডাবল কৰিম 2014ৰ পৰা 2019 5 বছৰ গ'ল কৃষকৰ উৎপাদন ডাবল কৰিব নোৱাৰিলে এতিয়া আকৌ কৈছে আমি কৃষকৰ উৎপাদন ডাবল কৰিম কেনেকৈ কৰিবা হাউ হোৱাট ইজ ইয়ৰ মেকানিজিম তোমালোকে MSP 50% বৃদ্ধি কৰিম বুলি কৈছিলা নকৰিলা তাৰপিছত ফুড ছাবচিডি এইবাৰ বাজেটত ফুড ছাবচিডি কমাই দিছে ফাৰ্টিলাইজাৰ ছাবচিডি কমাই দিছে ফাৰ্টিলাইজাৰ আৰু ফুড ছাবচিডি কমাই কৃষকৰ তুমি কেনেকৈ উৎপাদন দুগুণ কৰিবা ডিষ্ট্ৰেছ চেল এই বিলাহী চিলাহী যে কেতিয়াবা 50 পইচাত বিক্ৰী কৰি পেলাই দিবলগীয়া হয় এই ডিষ্ট্ৰেছ চেলটো কণ্ট্ৰল কৰিবলৈ বাজেটত কোনো ব্যৱস্থা কৰা নাইকিয়া তে কৃষকৰ উৎপাদন দুগুণ কেনেকৈ কৰিবা কৃষকৰ যিটো সুইচাইড ইমান সুইচাইড কৰি আছে কৃষকে সুইচাইড কৰা তাক কণ্ট্ৰল